সেটা আৰু জমনি এটা হল শেয়ার করব বিচাৰিছো সকলকে আমাৰ সন্তোষ গুপৰ ইয়াত সকলে জানে পকড়া সিস্টেম নাই আমি যত আছিল গাঁওখনত আছিল আমি নিজনি পৰা এক ঘণ্টা রাস্তা গাঁৱৰ ভিতৰত মানুহ নাই কম সাইডমান কটেজ আছে আমাৰ গাইডৰ এটা কটেজ আছে তাত ধুনীয়া তাত আমি থাকিলো খোৱা বোৱা লৈ যাওঁ ইয়াৰ পৰা তাতে খাওঁ আৰু মই কি কৰিলোঁ পাকঘৰৰ পৰা মানে পকৰ ধুবৰ কাৰণে গিলাচ এটা লৈ গ'লোঁ ৰাতিপুৱা গিলাচটো আনি থৈছিলোঁ মই নাচালোঁ প্লাষ্টিকৰ গিলাচ বোলো পকৰ ধুবলৈ কিবা এটা লাগিব তাত গিলাচটো লৈ গ'লোঁ পকৰ ধুইছোঁ তাৰপিছত দেখিছোঁ কিবা পকৰ পৰা তেল ওলোৱা নিচিনা লাগিছে পকৰ পৰা তেল ক'ব ওলাব পিছত গম পালোঁ সেইটো আমাৰ শ্ৰমিকে মানে অমলেট বনাবৰ কাৰণে বাটাৰ আনি থৈছিলে গিলাচটোত বাটাৰ আছিলে মই নাজানো চব ৰাছিয়ালৈ আহি মানে প্ৰথমবাৰ বাটাৰ দি পকৰ ধৰিছোঁ মই সেইটো এক্সপিৰিয়েঞ্চ মই কেতিয়াও নাপাওঁ সন্তোষ এক্সপিৰিয়েঞ্চ উইথ বাটাৰ পকৰ।